বন্ধুসকল মই আজি আপোনালোকক যেটো বস্তু দেখুৱাম সেই বস্তুটো আপোনালোকে টিভিত চাইছে কিন্তু মই আজি আপোনালোকক সেই প্ৰডাক্টটো দেখুৱাম বা সেই বস্তুটো দেখুৱাবলৈ চেষ্টা কৰিম টেকনলজি বৰ্তমান ইমানে আগবাঢ়ি গৈ আছে যে প্ৰতিটো ক্ষেত্ৰতে আমাৰ টেকনলজিয়ে গুৰুত্ব দি আছে সো বন্ধুসকল বেছি কথা নকয় আহক আজিৰ এই ভিডিওটো আমি আৰম্ভ কৰো আৰু সেই বস্তুটো আপোনালোকক দেখুৱাম যেটো বস্তু মই আপোনালোকক দেখুৱাবলৈ আজিৰ ভিডিওটো আৰম্ভ কৰিবলৈ ওলাইছো তো হেল্ল বন্ধুসকল মোৰ নাম মালেক মোৰ লগত আছে লিলিমাস্টাৰ আৰু মই আছো আপোনাৰ লগত তো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰো বন্ধুসকল যেটো বস্তু আপোনাক দেখুৱাবলৈ ওলাইছো সেই বস্তুটো হৈছে এইটো বন্ধুসকল ইয়াৰ ভিতৰত এটা তলা আছে মানে ডিজিটেল তলা আছে মানে তলাটো কেনেকুৱা আপোনালোকে চাওক মই প্ৰথমতে এইটো আনবক্সিং কৰি আছো আপোনালোকে যদি এনেকৈ দিয়ে তেনেহলে নরমাল এটা তলাৰ দৰে হৈ যাব কিন্তু আপোনালোকে যদি এটো খুলি আকৌ এনেকৈ ঘুৰাই দিয়ে এনেকৈ এটা সাউন্ড হ'ব বন্ধুসকল আপোনালোকে যদি এনেকৈ মই যেনেকৈ লগালো এনেকৈ লগাই যদি আপুনি আপোনাৰ বাইকত বা ঘৰত বা দোকানত লগায় তেতিয়াহলে যদি সুৰে সুৰ কৰিবলৈ আহে প্ৰথমতে এটা সাউন্ড হ'ব আৰু তাৰপিছত যদি ভাঙিবলৈ চেষ্টা কৰে হাতুৰিৰে বা কোনো এটা বস্তুৰে আঘাত কৰিবলৈ চেষ্টা কৰে এই তলাটোক তেতিয়াহলে সাউন্ড কেনেকুৱা হ'ব মই কৈ দি আছো একেবারে চাওক এনেকুৱা এটা সাউন্ড হ'ব মই আৰু লগত থৈ দিলো বন্ধুসকল আপোনালোকে চালে এই ভিডিওটো আৰু তলাটোও চালে মানে ডিজিটেল তলাটো চালে যেতিয়া তলা ভাঙি সুৰে সুৰ কৰিবলৈ আহিব তেতিয়া নিশ্চয় ধৰা পৰিব বা সেই সাউন্ড শুনিয়ে চৰে দৌৰি পলাব আশা কৰো বন্ধুসকল আপোনালোকৰ এই ভিডিওটো ভাল লাগিছে যদি ভাল লাগিছে তেনহলে এটা লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু কিন্তু বন্ধুসকল আপোনালোকে এই চেনেলটো বা টেকনিক্যাল এনালাইসিস চেনেলটো কেতিয়াও সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন আনবক্সিং আমি সদায় দিবলৈ চেষ্টা কৰিম তাৰ বাবে বন্ধুসকল আপোনালোকে সাবস্ক্ৰাইবৰ লগতে কাষত থকা নটিফিকেশনৰ আইকনটো প্ৰেছ কৰি দিব তেতিয়ালৈকে আপোনালোকে ভাল থাকিব সুস্থ থাকিব এই কামনাৰে আজিৰ ভিডিওটো আমি শেষ কৰিলো থ্যাংক ইউ সো মাচ আৰু আপোনালোকৰ লগত দেখাব নতুন এটা ভিডিওৰ সৈতে